এতিয়া আমি বাক্সা বলে গৈ আছো তাও বেটা এইটো হল গুহা উৰংগ পৰম্পৰা মাজেৰে গৈ আছো এতিয়া আমি মিনি ৱাটাৰফল শিশু উদ্যানখনলৈ আহিলোঁ। উদ্যানখনৰ নাম হৈছে স্বপ্নদং আত্মসহায়ক গোটৰ মাতাংকুচি জাগীৰোডৰ এই ৱাটাৰফল লক্ষীবাদে গৈ ওপৰত পালেগৈ। সেইফালে পাৰ হ'বলৈ এতিয়া দিগদাৰ হ'ব নেকি? এতিয়া আচলতে কিনিব নালাগিছিলে, পাৰ হৈছোঁ আৰু গম পালে। মৰিগাঁৱত এইবোৰ পাবই, শিলৰ পাহাৰ। কাছ ওপৰত আহি গ'লোঁ আমিও। এইটো হ'ল কাছ, এইফালে হ'ল নিজৰা বৈ আহিছে। এই একাশী গংগা জলপ্ৰপাতৰ পাছতে ওচৰতে আছে এটা মন্দিৰ, মন্দিৰফাললৈ আহিছোঁ। এইটো শিৱ মন্দিৰ, ইয়াৰ পৰা শিৱ মন্দিৰ থাকে। এতিয়া আমি ব্ৰিজ এখন এৰি গৈছোঁ, ব্ৰিজ এখন আছে, এইফালে ব্ৰিজ। আৰু ব্ৰিজৰ ওপৰৰ পৰা এইখিনি এনেকুৱা দেখি ফাউণ্টেইন এটা আছে। এইটো হ'ল জাগীৰোডৰ বিশ্ববিখ্যাত ফাউণ্টেইনটো। ভেকুলী মহাৰাজ ডাষ্টবিন পৰি আছে। এইটো হ'ল কাঠফুলা বেংচটা, এইজোপা এইটো মাছৰ, এইটো কি বুলি কয়, বৰটোকোলা, বৰটোকোলা কাছ। আৰু ওপৰত কি আছে চাবলৈ যাম এবাৰ, তাৰ আগতে এই তাত গৈ আছে। ইয়াত তিৱা সম্প্ৰদায়ৰ মানুহসকলৰ, লোকসকলৰ কিছুমান সংস্কৃতি দেখুওৱা হৈছে। ওপৰত আছে তিৱা লোকসকল, মই অলপ জুম কৰি দেখাবলৈ চেষ্টা কৰিছোঁ আপোনালোকক। ইয়াৰ পৰা এয়া দেখিলে আপোনালোকে, অঁ ইয়াত মাছো আছে বোলে, এয়া মাছ দেখিছে, এইবোৰ দেখুৱাবলৈ চেষ্টা কৰিছোঁ। বিশেষকৈ চিলড্ৰেন পাৰ্ক, চিলড্ৰেনসকলে ইয়াত ধেমালি কৰিবৰ কাৰণে, শিকিবৰ কাৰণে, খেল খেলিবৰ কাৰণে। আগলৈ যাওঁ, ল'ৰাসকলে ভাল জাতি ইহুকলে আমুক কৰিব পৰা, আমুক কৰিব পৰা যিমান যিকোনো সকলো ধৰণৰ ব্যৱস্থা আছে। সকলো ধৰণৰ বুলি ক'লে মানে আপোনাৰ ঝুলনা আছে, ভোকপাতলে হৈ অহা কিছুমান বস্তু আছে, মই বিশেষ নাজানো নামবিলাক থাকে কৈছোঁ। এইফালৰ পৰা নহয় এইফালে ৰাস্তাটো, সেইটো এইফালে যাব লাগিব। আৰু এইফালে কি আছে চাওঁগৈ, এইফালে বেলেগ এটা ৰাস্তা পাইছোঁ।
ওপর কি আছে চাওঁগে অলপ অলপ পাহাৰ এখন হ'ল ওপৰতো কিবা কিবি আছে চাই হওঁগে অ ডলফিন আছে দেখোন এই বিশ্ববিখ্যাত ডলফিন শিশু ৰিভাৰ ডলফিন এইফালেও কিবা কিবি আছে প্ৰস্ৰাৱগাৰ আছে এইখন ফলে গৈছে আমাৰ দিহিং পাটকাৰ মাজেদি বৈ যোৱা ঝৰ্ণাবোৰ নিচিনা লাগিছে হয় নাই শিলৰ পাহাৰ সেই শিল দেখিছে ইয়াতে ঝুলনা খেলি আছে অঁ ওপৰত ডাইনছৰো আছিলে আছে ডাইনছৰ আছে অঁ ডাইনছৰো আছে ইয়াত ডাইনছৰাছ ইয়াত জিৰণি ঘৰ গুহা আছে ইয়াত প্ৰথমতে ডাইনছৰ চাই আহোঁ তাৰপিছত গুহা চাম জলপৰিও আছিলে সেইফালে এইটো হ'ল আমাৰ অসমৰ বিখ্যাত ডাইনছৰ চাই লওক ইমান প্ৰকাণ্ড দেখিছে পিছফালৰ পৰা দেখুৱাইছোঁ এডাল হ'ল তাৰ নেগুৰডাল ডাইনছৰটোৰ এইফালে মূৰটো কিমান ওখ দেখিছে নাই ভৰিটো এইটো এতিয়া গুহালৈ যাম আহা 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 এইটো হ'ল গুহা সুৰংগ সুৰংগৰ মাজেৰে গৈ আছোঁ এতিয়া আমি উদ্যানখন তলৰ পৰা সৰু ওপৰত যথেষ্ট আছে আমি সেই তাত ৰৈ আছিলোঁ পানীত তাৰপৰা ওপৰলৈ আহিছোঁ জলকুঁৱৰী আছে আৰু আছে আমাৰ চিম্পাঞ্জি ব্ৰাদাৰ্ছ এই চিম্পাঞ্জি এই চিম্পাঞ্জি ডেকা ঐ ভালনে ভালে আছ ঠিক আছে অঁ চেলত চেলত চালাম এইটো হ'ল ঘৰণাটো ওপৰৰ পাৰ্ট আৰু ওপৰলৈ জংঘলৰ মাজত সোমাই গৈছে ইয়াৰ পৰা গৈ গৈছে আমি তলত আছিলোঁ তেতিয়া ওপৰলৈ গুচি আহিলোঁ সেইকণ দেখুৱাই দিলোঁ আমি আকৌ জলকুঁৱৰীৰ ওচৰত যাম আহ জলকুঁৱৰীৰ ওচৰত যাওঁ হ'ল জলকুঁৱৰী এই গছকি দিছা দুখ পাইছে দুখ পাইছে জলকুঁৱৰী নমস্তে কেচি হ ভালে আছ ভালে আছোঁ বুলি কৈছে এয়া জলকুঁৱৰী মৰিগাঁও জলকুঁৱৰী এবাৰ দিয়া জলকুঁৱৰী এই তাই ভাল বোলে হা আকৌ লগ পাবলৈ আহিম দেই পিছত এতিয়া মানে যাওঁ ইয়াৰ পৰা জলকুঁৱৰী তলৰ পৰা দেখুৱাই দিছোঁ চব তলৰ টুকুৰা মাছ ওপৰৰ টুকুৰা মানুহ আৰু জলকুঁৱৰীৰ ওচৰতে কাছ এটা আছে পিছফালে আছে এখন নিজৰা উঠি যাব নেকি গছৰ ওপৰত গছ গছৰ ওপৰত ঘৰ সেইটো গছৰ ওপৰত ঘৰ আছে উঠিব পাৰি ইয়াৰ পৰা বন্ধ আছে গতিকে নুঠোঁ অলপ দেখিছে এতিয়া ঘৰটো যোৱাৰ পাৰত আছোঁ ইয়াৰ পৰা তাত যিটো ৱাটাৰফল হৈছে তাত আমি আছিলোঁ পানীখিনি ইয়াৰ পৰাই গৈছে কম পানী গৈ আছে ইয়াত সোঁতটো কম তাত কিন্তু ওপৰত পৰিছে কাৰণে বহুত ধুনীয়া লাগিছে আৰু ঠাইটুকুৰা বহুত ধুনীয়া আহিব পাৰে আপোনালোকে পাহাৰৰ ওপৰত জাগীৰ ৰোডত আছে আমি অকণমান সময় কটাবৰ কাৰণে আহিলোঁ ইয়ালৈ আমি য'ত ৰৈ আছোঁ ইয়াৰ পৰা অলপ আগলৈ আগলৈ এইবোৰ বাঘৰ অঞ্চল বাঘ ওলায় গতিকে সেইফালে নিষেধ আছে এতিয়া আমি বাঘ চাবলৈ গৈ আছোঁ এই ৱাটাৰফলটোৰ ওচৰতে
বাঘ দুটা আছে, সেই বাঘ দুটা দেখাবলৈ আহিছোঁ। আৰু এইকেইটা দেখিলে বাঘ দেখিলেনে বাঘকেইটা? আৰু ওচৰলৈ নাযাওঁ, পৃথিৱী বিখ্যাত ডাইনছৰ দেখিলোঁ। এতিয়া আমি ডাইনছৰ চাম, অসমৰ এশিঙীয়া। সেই শিংটোৰ দাম বহুত বেছি, কাজিৰঙাৰ পৰা এইকেইটা অনা হৈছে, দেখুৱাই দিছোঁ আপোনালোকক। এই গঁড় কিনিব আহিছা নেকি, নে গঁড় খৰ্গটো চুৰ কৰিবা? এতিয়া খৰ্গটো চুৰ কৰি নিনিবা দেই, এইটো সৰু খৰ্গ, চুৰ কৰি নিবা নেকি? নিনিবা দেই, এইটো অমূল্য সম্পদ, অসমৰ বিখ্যাত এই গঁড়। চাই লওক আপোনালোকে ভালকৈ, এই সৰু গঁড়, এই ডাঙৰ গঁড়, এই অলপ সৰু চাইজত। পিছফালটো দেখুৱাই দিছোঁ আপোনালোকক, এইডাল নেগু, নেগুডাল নাই দেখোন, নেগুডাল ইয়াত সোমাই আছে। ইফালে কৈছে শিশু উদ্যানহে, তথাপিও ডাঙৰসকলৰ কাৰণে নিজৰা আছে আৰু কিবা কিবি আছে চাব পৰা। এইখন আছে উদ্যানখন, দিয়াসকলৰ অঞ্চল সাম্ৰাজ্য হৈ আছে। উদ্যান বহুত অনুৰণন অনুৰণ উদ্যান, বাই বাই, সংক্ৰমণ ৰাখিছোঁ। মজা লাগিলে, মজা লাগিলে, মজা লাগিলে। পানীত একদম পুৰা মুখ ধুই পানীখিনি ভাল, সেইটো খাই অলপ টাইম পাছো হৈ গ'ল। সেইফালে কাপোৰ ধুই আছে, কাপোৰ ধুই আছে, দেখাব নাপায় তথাপিও দেখাই দিছোঁ আৰু। ৰাজহুৱা স্থানত কৈছে যেতিয়া ৰাজহুৱা তুলিব পাৰি। ইয়ালৈকে অহা নাই, আগলৈকে আহিছোঁ, মামীহঁতৰ ঘৰ ওচৰতে আছে। আপোনাৰ গৰু যদি নাই দেখা চাই লওক, ইয়াৰ মৰিগাঁও গৰু জাতি উদ্যোগ, শালিকা যদি নাই দেখা, ইয়াৰ শালিকা মৰিগাঁও শালিকা। গৰম ঠাণ্ডাৰ মাজতে লাগিছে কিবা কিবি।